नमस्कार गांव सहर जिला खबर सहित स्टूडियो मैं प्रियंका। कांग्रेस जोगदान बीजेपी त्यागी अशोक शर्मार नलबार भूपेन बरा उपस्थित कांग्रेस जोगदान कर प्राक्तन बीजेपी विधायक प्रदेश कांग्रेस सभापति भूपेन बरा सांसद गौरव गगोई उपस्थित कांग्रेस जोगदान कर एकालर बीजेपी नेताजने बीजेपी नेतृत्व विरुद्ध मुकलिक क्षोभ उजारी 2 अगस्त दल त्याग कर ज्येष्ठ नेताजने नलबारी राजीव भवन भारत त्याग दिवस उद्यापन करार अनुषित जोगदान कार्यसूची अशोक शर्मा कांग्रेस जोगदान करक आनंदित मुख्यमंत्री हिमंत विश्व शर्मा निजे नारा काम कांग्रेस अशोक शर्मा पार्वी मुख्यमंत्रीगढ़ जो नाथक अशोक शर्मा राष्ट्रीय स्वयं सेवक संघर काम कर आहान मुख्यमंत्री डॉ हिमंत विश्व शर्मार भूपेन बराक तीव्र कटाक्ष मुख्यमंत्रीगढ़ अशोक शर्मा जोगदान करक मैं अभिनंदन जानसो मैं थका दल तोदान मैं बहुत बहुत अलेख अलेख शुभेच्छा जानसो खाली मैं आहान जानम जाते कांग्रेस थको राष्ट्रीय स्वयंसेवक संघर कथा कई थके हिंदू कथा कई थके कांग्रेस हिंदू मानु थकार प्रयोजनता आए किसुस गति के अशोक शर्मार कांग्रेस जोगदान आमार कारण आनंदर बे मैं जी कम नारो कांग्रेस हिंदू मैं नारो एतिया अशोक शर्मा जो कांग्रेस हिंदू मैं तुले इतिहास नाम सोनवाली आखरे लिख जयन करोते मैं आशा करम जाते भारत माता जय करिए जोगदान पेरिस अलिम्पिकत देशर হৈ আৰু এটা পদক জয়ৰ সম্ভাৱনাৰে আজি মল্লযুঁজ আৰু অমন শেৰাৱতে বঞ্জৰ পদক জয়ৰ বাবে যুঁজত নামিব। পেৰিচ অলিম্পিকৰ মল্লযুঁজৰ ৰিঙত পৰ্ট্ৰিকৰ মল্লযুঁজ আৰু ডাৰিয়ান ক্ৰুজৰ বিৰুদ্ধে অমন শেৰাৱতে যুঁজিব। ভাৰতীয় সময় অনুসৰি নিশা 10:45 আছে খেলখন। পুৰুষৰ 57 কিলোগ্ৰাম শাখাৰ প্ৰতিযোগিতাত ভাগ লৈছে মল্লযুঁজ আৰু অমন শেৰাৱতে। অমন শেৰাৱতে যোৱা নিশা মল্লযুঁজৰ ছেমিফাইনেলত জাপানৰ মল্লযুঁজাৰু ৰে হুইগুচিৰ বিৰুদ্ধে পৰাজয় বৰণ কৰে। এতিয়া তৃতীয় তথা ব্ৰঞ্জৰ পদকৰ যুঁজত অমনে পৰ্ট্ৰিকৰ প্ৰতিদ্বন্দ্বিতাৰ বিৰুদ্ধে যুঁজ দিব। পেৰিচ অলিম্পিকত আজি ভাৰতীয় খেলুৱৈ আৰু 4টা ইভেণ্টত ভাগ ল'ব। গল্ফৰ মহিলাৰ একক শাখাৰ তৃতীয় ৰাউণ্ডত ভাৰতীয় খেলুৱৈ অদিতি অশোকে প্ৰতিদ্বন্দ্বিতা কৰিছে। একেটা ইভেণ্টতে দ্বিতীয় ৰাউণ্ডৰ খেলত দীক্ষা ডকৰে প্ৰতিদ্বন্দ্বিতা কৰিব। আনহাতে মহিলাৰ 400 মিটাৰ ৰিলে ভাৰতীয় দলে ভাগ লৈছে। দলটোত আছে ৰূপালী চৌধুৰী, জ্যোতিকা শ্ৰীদণ্ডী, শোভা ভেংকটেশন, এম ৰাজু, পুষ্পামা। মহিলাৰ 400 মিটাৰ ৰিলে প্ৰতিযোগিতাখন বৰ্তমান চলি আছে। একেদৰে পুৰুষৰ 400 মিটাৰ ৰিলেটো ভাৰতীয় দলে প্ৰতিদ্বন্দ্বিতা কৰিব। দলটোত আছে মহম্মদ আয়ন চিয়াহিনা, মহম্মদ আজমল, আৰুকিয়া ৰাজীৱ আৰু আমোচ জেকব। প্ৰতিযোগিতাখনো কিছু সময়ৰ পিছতে আৰম্ভ হ'ব। ইফালে ক্ৰীড়া মীমাংসা আদালতে গ্ৰহণ কৰিলে বিনেশ ফোগাটৰ আবেদন। ক্ৰীড়া মীমাংসা আদালতত ভাৰতীয় অলিম্পিক কমিটিয়ে তৰা গোচৰৰ আজি হ'ব শুনানি। আদালতত ভাৰতীয় অলিম্পিক কমিটিক প্ৰতিনিধিত্ব কৰিব অধিবক্তা হৰিশ সালভি। ভাৰতীয় সময় অনুসৰি আজি দিনৰ 1:30 বজাত অনুষ্ঠিত হ'ব গোচৰৰ শুনানি। মহানগৰী পানীখাইত থকা অসম ডাউনটাউন বিশ্ববিদ্যালয়ত অভিমুখীকৰণ কাৰ্যসূচী। বিশ্ববিদ্যালয়খনত অনুষ্ঠিত কৰা এক অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু। অনুষ্ঠানত অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ লগতে USTM আৰু ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিৰ বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। বিকশিত যুৱ বিকশিত ভাৰত শ্লোগানেৰে য়ং ইণ্ডিয়ান চৰিত্ৰত আয়োজিত কৰা হৈছে অভিমুখীকৰণ কাৰ্যসূচী। অনুষ্ঠানত মন্ত্ৰীগৰাকীয়ে নৱপ্ৰজন্মক এজন সফল উদ্যোগী হৈ স্বাৱলম্বী হোৱাৰ লগতে আন 10 জনকো স্বাৱলম্বী কৰোৱাত গুৰুত্ব প্ৰদান কৰিবলৈ আহ্বান জনায়। সাম্প্ৰতিক সময়ত ৰাজ্যখনৰ খাদ্য সামগ্ৰীৰ লগতে বিভিন্ন ক্ষেত্ৰত দেখা দিয়া সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত যুৱ তথা নৱপ্ৰজন্মই গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিবলৈ আহ্বান জনাই মন্ত্ৰীগৰাকীয়ে। অনুষ্ঠানত মন্ত্ৰীগৰাকীৰ লগতে সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনো উপস্থিত থাকে। CII তাৰ এটা উইং হল ইয়ং ইণ্ডিয়ানছ এটা ভলণ্টিয়াৰী অৰ্গেনাইজেশ্যন তেওঁলোকে যি প্ৰধানমন্ত্ৰীৰ বিকশিত ভাৰতৰ আহ্বান সেই আহ্বানৰ প্ৰতি সঁহাৰি জনায় বিকশিত ভাৰত বিকশিত ইণ্ডিয়া তাৰ বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু ইয়াৰে এক কাৰ্যসূচীত আজি আমি মই অসম ডাউনটাউন ইউনিভাৰ্চিটিত অংশগ্ৰহণ কৰিলোঁ আৰু ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী সকলোৰে লগত ইণ্টাৰেকশ্যন কৰোঁ। এখন বিকশিত ভাৰত 2047 চনৰ আগত
গড় দিয়ার কারণে প্রধানমন্ত্রীর নেতৃত্বত যে অভিযান চলিছে সেই অভিযানত আটাইতকৈ ডাঙর ভূমিকা পালন করবলগা আছে আমার যুব শক্তি, কারণ যুব শক্তি আমার জনসংখ্যার আটাইতকৈ ডাঙর অংশটাই হল যুব শক্তি। এতেকে সেই যুব শক্তির মাজত এখন বিকশিত ভারতের সপোন, তার বাবে করণীয় কাম, তেওঁলোকৰ মাজত উৎসাহ প্রেরণা যোগার এই যে অভিযানমূলক কার্যসূচী, কার্যসূচীয়ে বিভিন্ন বিশ্ববিদ্যালয়, মহাবিদ্যালয় আনকি বিদ্যালয় সমূহকো সামরি লৈছে। মই আহ্বান জনাও যে কেবল চাকরি বিচরা একটা প্রবণতা লৈ শিক্ষা গ্রহণ করার সলনি চাকরি দিবপরা এন্টারপ্রিনিয়র হওয়ার কারণেও সকলো যুব শক্তি একটা প্রচেষ্টা চলাব লাগে। লোকসভাত বাংলাদেশৰ প্ৰসংগ উত্থাপন সাংসদ দিলীপ শইকীয়াৰ। উত্তৰ পূৰ্বৰ ভাৰত বাংলা সীমান্তত অধিক সুৰক্ষিত কৰাৰ লগতে বাংলাদেশৰ হিন্দু সুৰক্ষা প্ৰদানৰ আহ্বান জনায় সাংসদগৰাকীয়ে। কুছ দিনো সে বাংলাদেশ মে জো খতনা কাম চল ৰহা হ্যায় আৰু বাংলাদেশ কে সাথ ভাৰত কা সম্পৰ্ক কূটনৈতিক সম্পৰ্ক আচ্ছা ভি ৰহা হ্যায় তো হম চাহতে হ্যায় পুৰে ভাৰত চাহতে হ্যায় বাংলাদেশ ওহাঁ পৰ ফিৰ এক বাৰ পিছ বাপস আয়ে, শান্তি বাপস আয়ে। লেকিন বাংলাদেশ আর ভারত কা যো সীমাঞ্চল হ্যায় করিব 4096 কিলোমিটার হ্যায়। আসাম, বেঙ্গল, ওয়েস্ট বেঙ্গল আর ত্রিপুরা, মেঘালয় জেসে প্রদেশ ইস বাংলাদেশ কে সাথ জুড়া হুয়া হ্যায়। মে মাং করতা হু ভারত সরকার সে ওয়েস্টার্ন বোর্ডার জিতনা সখ্ত বনায়া গয়া হ্যায় এসে ইস্ট নর্থ ইস্ট বোর্ডার ভি হিন্দু বাংলাদেশ বোর্ডার বহুত হি মজবুত বনায়া যায়। ওহাঁ পর রিভারলাইন এরিয়া ভি হ্যায়, ওহাঁ ভি মজবুতি সে আমারে ইন্টারন্যাশনাল বাউন্ডারি কো সুরক্ষা মিলে। দূসরা ওহাঁ যো বাংলাদেশ মে জব বাংলাদেশ 1971 মে হুয়া তব 24% হিন্দুস থে, আজ ওহাঁ পর করিব 6% হিন্দু রয়ে গয়া হ্যায়। উনকে উপর ভি বহুত বড়া অত্যাচার চল রহা হ্যায়। মে ভারত সরকার সে মানে প্রধানমন্ত্রী জি নে আগ্রহ কিয়া হ্যায় হিন্দু কা সুরক্ষা মিলে। মে ফির সে একবার ইস সংসদ কে মাধ্যম সে সবি সাংসদো কে মাধ্যম সে ইয়ে অপিল করনা চাহতা হুঁ বাংলাদেশ সরকার, বাংলাদেশ প্রশাসন কো, বাংলাদেশ মে রহনে ওয়ালে হর হিন্দু, হর মাইনরিটি কো পুরা সুরক্ষা মিলে। উনকো কই দেশো মে আনা নেই চাহিয়ে, এইসা মে আপ ভারত সরকার সে বিনতি করতা হুঁ। গুৱাহাটীৰ কৃত্ৰিম মানৱ লৈ খঙত টিঙিৰি তোলা দিছপুৰৰ বিধায়ক অতুল বৰা। নিজ চৰকাৰৰ বিৰুদ্ধে খুব সাহসীয় বিধায়কগৰাকী। গুৱাহাটীৰ কৃত্ৰিম বানৰ মূল কাৰণ মেঘালয় নহয়, আমচঙৰ বাবেহে গুৱাহাটীত হয় কৃত্ৰিম বান। আমচঙত চলা বনধ্বংসৰ যজ্ঞৰ বাবে গুৱাহাটীত সোমাইছে 20-30% পানী। এই তাৎপৰ্যপূৰ্ণ মন্তব্য দিছপুৰৰ বিধায়কজনৰ। লগতে আমচাঙত চলা বনধ্বংসযজ্ঞৰ বাবে ৰাজ্য চৰকাৰে কোনো ধৰণৰ গুৰুত্ব লোৱা নাই বুলি অভিযোগ কৰে বিধায়ক অতুল বৰাই। আমচাং ধ্বংসৰ ফলত এদিন বদৰীয়া হাতীয়ে বিধানসভা ভাঙিব বুলিও কলে দিছপুৰৰ বিধায়কজনে। হয় মেঘালয় পাহাড় কাটিছে, মেঘালয় পানী আহিছে সঁচা, কিন্তু আমচাং যে ওচৰতে আছে, দহিলং কৰি পেলাইছে ৰিজৰ্টৰ নামত, আমচাঙৰ কথা দেখোন কোনো নকয়। দেখোন আমচাং ধ্বংস নকৰিলে কমচে কম 25% পানী কমকে আহিলহেঁতেন, আমচাঙৰ কথা কোনো নকয়। দেখোন মই অকলে চিঞৰি আছো। মেঘালয় চৰকাৰ বেলেগ চৰকাৰ, সেইখন চৰকাৰক আমি সুধিব লাগিব তোমালোকেতো তেনেকে পাহাৰ কাটিছা, কিয় এনেকৈ ধ্বংস কৰিছে। আমাৰ ফালৰ পৰা যাওঁতেই দেখা পায় সোঁফালৰ পাহাৰবিলাক এফালৰ পৰা তহিলং কৰিছে, সেইটো সঁচা কথা। পানী তাৰ পৰা আহিছে সেইটো সঁচা কথা, কিন্তু আমচাংখন ধ্বংস কৰাৰ কাৰণে যে 20-30% পানী যে গুৱাহাটীলৈ সোমাই আহিছে, গছ গছনিবিলাকে ৰাখিলেহেঁতেন, পাহাৰটোৱে ৰাখিলেহেঁতেন, এতিয়াতো নিমিষতে আহি পেলাই পায়হি, সেইখিনি কথা কোনেও নকয়। মই একমাত্ৰ মহে চিঞৰি আছোঁ। এছেম্বলিত মই কৈছোঁ যে আমচাংখন ৰক্ষা নকৰিলে হাতী আহি পেলাই এছেম্বলি ভাঙিব বুলি কওঁতে কোনোবা এজন MLA থিয় হৈ মোক সমৰ্থন দিলে জানো, কোনোবাজন উঠি পেলাই MLA মোক অতুল বৰাই ঠিক কথা কৈছে বুলি উঠি পেলাই ক'লে জানো, যেন গুৱাহাটীখন অতুল বৰাহে, কাৰো নহয় গুৱাহাটীখন অতুল বৰাহে, এনেকৈ এনেকৈ ভাৱৰহে তেওঁলোকে চলি আছে। পুনৰ গুৱাহাটীৰ কৃত্ৰিম বানৰ বাবে মেঘালয়ক জগৰীয়া কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মেঘালয়ে যিমানেই পাহাৰ কাটিব গুৱাহাটীত সিমানেই কৃত্ৰিম বান হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। ইপিনে দিছপুৰৰ বিধায়ক অতুল বৰাৰ মন্তব্যৰ পিছতে আমচাঙত হোৱা বেদখলৰ কথাও স্বীকাৰ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে।
পুনের গুহাটী কৃত্রিম বানর মেঘালয়কে জগরিয়া করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। মেঘালয় যিমানে পাহাড় কাটব গুহাটীত সিমানেই কৃত্রিম বান হব বলে তাৎপর্যপূর্ণ মন্তব্য করে মুখ্যমন্ত্রীগিয়ে। ইপিনে দিসপুরের বিধায়ক অতুল বরার মন্তব্যের পিছতে আমসাংত হওয়া বেদখলের কথাও স্বীকার করেছে মুখ্যমন্ত্রীগিয়ে। নতুন সমস্যাটা পুরানার কথা তো মানে সদায় কয়ে আছো যে দিদি মানে পরিকল্পনা কি করব বিশেষজ্ঞ সকলে কব লাগবে। যান পানি নামি আহে বা পাহাড়টা আরো কাটি থাকিব, গতি অহা দশ বছর কিমান পাহাড় কাটিব সেই অনুসরি গুয়াহাটির নলা নর্দমা নতুনক বনাব লাগিব। এই নলাইটো ইয়ার পানিটো লব নোৱাৰে, তিনিগুণ করব লাগিব, রাইজেও মাতি দিব লাগিব যে নলাবিলাক ডাঙর করে বনাব লাগিব। গতি একটা নতুন যেহেতু এই ঘটনাটো আমার আর্বান প্ল্যানিংত আমি কেতিয়াও ইয়াক লওয়া নাছিলো যে এনেকে খানাপাড়ার পাহাড়বিলাক ভাঙিব বলে, সেইটোতো আমার কেতিয়াও ভাবনা নাছিল। এতিয়া এইটো কি হব, মেঘালয়ত কিমান কাটিব আমি তো না জানো, ধরে ললো নংপুর পৰা গুৱাহাটীলৈকে গোটেই পাহাড়খিনি কাটি দিয়ে। মেঘালয় সরকারক সুধিব লাগিব যে আপোনালোকৰ পরিকল্পনা কি। কালি এটো মই সোনাপুরত গৈছো, যোৰাবাটত কোনো বৰষুণ নাই, পানি ভর্তি, এটা সেইটো কোরপরা আপুনি এটা সেইটো ঘটনাটো আমি কেতিয়াও ভাবা নাছিলো। কালিতো মই নিজে গৈ দেখা পাইছো, মই যাওঁতে অলপো পানি নাই, সোনাপুর কলেজৰ পৰা ঘূৰি আহিছো, সোনাপুর কলেজত এছপৰাও বৰষুণ পৰা নাই, গোটেই ৰাস্তাটোত বৰষুণ নাই, যোৰাবাটখন পানী দি পুৰা হৈ আছে। সেইটোতো এনেকুৱা ঘটনাটো আমি আগত কেতিয়াও গমেই পোৱা নাই। গতি এই নতুন সমস্যা, নতুন সমস্যার কিবা বিজ্ঞানসম্মত থাকিব সমাধান, আলোচনা করব। ঘুরে আহিম বাতৰিৰ মাজলৈ, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল। प्रधानमंत्री जी, आप इस बार पर पूरा संज्ञान लीजिए और ओलंपिक संघ पर पूरा दबाव बनाइए। जो अधिकार हमारा हक है, उसरोल मेडल उसका अधिकार है, वो प्रधानमंत्री जी से रिक्वेस्ट है बार बार, आप इस बात पर पूरा संज्ञान लीजिए और उसका जो अधिकार है सिरोल मेडल का, वो दिलाने की कृपा करें। इफाले विनेश फोगाटर प्रसंगक लै उत्ताल होई पड़ी राज्यसभा। উল্লেখ যে দেশবাসী উৎকণ্ঠিত হৈ থকাৰ সময়তে অলিম্পিকৰ ফাইনেল মেচৰ প্ৰাক মুহূৰ্ত অযোগ্য হিচাপে বিবেচিত হৈছিল ভিনেশ ফোগাট। ভিনেশৰ শৰীৰৰ ওজন 100 গ্ৰাম বৃদ্ধি হোৱাৰ বাবেই অযোগ্য ঘোষণা কৰিছিল আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিয়ে, যি ঘোষণাই যথেষ্ট মনোকষ্ট দিছিল মল্ল যুঁজাৰুগৰাকী। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। হব দক্ষতা বিশ্ববিদ্যালয়, ভারতের ভিতরতে হব এখন অগ্রণী প্রতিষ্ঠান, যত প্রতি বছরে পড়িব পারিব 10,000 লড়া ছোৱালীয়ে। 2025 সনের ভিতর আরম্ভ হব কাম, এই ঘোষণা অসমৰ দক্ষতা বিকাশ মন্ত্রী জয়ন্ত মল্ল বৰুৱার। নিউজ 18 অসম নর্থ ইষ্টে আয়োজন করা এডুকেশন ইমিনেন্স 2024 অনুষ্ঠানত উপস্থিত থাকি এই ঘোষণা মন্ত্রী জয়ন্ত মল্ল বৰুৱার। মুখ্যমন্ত্রী ডাঙরিয়ার নির্দেশত, তেখেতৰ দিশ নির্দেশনাত আমি স্কিল এডুকেশনত নীরবে একটা অত্যন্ত বৈপ্লবিক কাম করে আছো, আর আপনাদের হয়তো ইয়ার বিপ্লবের এই নীরব বিপ্লবের ফলাফল আপনাদের 2-4 বছর খুব সুন্দরভাবে দেখবলে পাব। এখন বিশ্ববিদ্যালয় যত 10,000 লড়া ছোৱালীয়ে প্রতি বছরে পড়িব। পেৰিছ অলিম্পিকত ভাৰতৰ প্ৰথমটো ৰূপৰ পদক, পুৰুষ জেভলিন থ্ৰোৰ ফাইনেলত ভাৰতীয় গোল্ডেন বয় নীৰজ চোপ্ৰাই আজুৰিলে ৰূপৰ পদক। পেৰিছ অলিম্পিকত নিজৰে অভিলেখ ভংগ কৰিলে নীৰজ চোপ্ৰাই। ফাইনেলত জেভলিন নিক্ষেপ কৰি দ্বিতীয় স্থান দখল কৰিছে নীৰজে। ছেমি ফাইনেলত অলিম্পিক কেৰিয়াৰ এয়া আছিল নীৰজ চোপ্ৰাৰ সৰ্বাধিক জেভলিন নিক্ষেপৰ দূৰত্ব। ইয়াৰ পূৰ্বে 2020 টকিঅ' অলিম্পিকৰ ফাইনেলত
87.58 মিটাৰ নিক্ষেপ কৰি নিৰজে আজৰি আনিছিল স্বৰ্ণ পদক পেৰিছ অলিম্পিকত ৰূপৰ পদক দখলৰ পিছতে হাৰিয়ানা বাহগৃহত দেখা গ'ল আবতৰীয়া দীপাৱলী পৰিয়ালৰ লগতে উৎফুল্লিত হৈ পৰিল সমগ্ৰ দেশবাসী পেৰিছ অলিম্পিকত ৰূপৰ পদক লাভ কৰা ভাৰতীয় গোল্ডেন বয় নিৰজ চোপ্ৰাক ছচিয়েল মিডিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰা আৰম্ভ কৰি বিশিষ্ট ব্যক্তি তথা অনুৰাগীসকলে অভিনন্দনেৰে উপস্থিত তুলিছে ইপিনে পেৰিছ অলিম্পিকৰ পুৰুষৰ জেভলিন থ্ৰ ফাইনেলত পাকিস্তানৰ আৰশাদ নদীমে লাভ কৰিছে স্বৰ্ণ পদক তৃতীয় স্থান দখল কৰিছে গ্ৰেনাডাৰ পিটাৰ্ছ এণ্ডাৰছনে नहीं बिल्कुल देखो कंट्री के लिए जब भी मेडल जीतते हैं उसकी खुशी तो होती है लेकिन वही है कि पर्सनली मतलब मेडल की बात अलग है लेकिन अब टाइम है इम्प्रूवमेंट करने का थ्रो में भी और जो भी कुछ इंजरी वगैरह है जो चल रही हैं उन पे अभी काम करना है और जो कमियां हैं उनको सुधारेंगे टीम के साथ बैठ के बात करेंगे और अच्छा रहा है टोटली अगर ऑल ओवर देखें तो अपनी इंडिया की परफॉर्मेंस अच्छी रही है टोक्यो के साथ वही गोल्ड या ब्रॉन्ज सिल्वर उन पे कंपेयर ना करें इस बार जो एथलीट खेल रहे हैं बहुत ही मन से खेल रहे हैं दिल से खेल रहे हैं और ऑल ओवर परफॉर्मेंस सही रही है ऐसे ही चेंजेस आते हैं जरूरी नहीं है कि हर बार हमारे मेडल बढ़ते जाएं कभी ना कभी वो टक्कर भी देते हैं थोड़े से उससे चूक जाते हैं लेकिन आने वाले टाइम में ये साइन है कि ऐसे ही और ज्यादा मेडल बढ़ेंगे हमारे গোল্ডেন বয় নীরজ চোপড়া পদক তালিকা 2024 পেৰিছ অলিম্পিকত রূপৰ পদক 2020 টকিঅ অলিম্পিকত স্বর্ণ পদক 2023 বিশ্ব চ্যাম্পিয়নশ্বিপত স্বর্ণ পদক 2022 বিশ্ব চ্যাম্পিয়নশ্বিপত রূপৰ পদক 2018 এশিয়ান গেমছত স্বর্ণ পদক 2022 এশিয়ান গেমছত স্বর্ণ পদক 2018 কমনওয়েলথ গেমছত স্বর্ণ পদক 2017 এশিয়ান চ্যাম্পিয়নশ্বিপত স্বর্ণ পদক 2016 সাউথ এশিয়ান গেমছত স্বর্ণ পদক 2016 ওয়ার্ল্ড জুনিয়র চ্যাম্পিয়নশ্বিপতো স্বর্ণ পদক লাভ কৰিছিল 2016 এশিয়ান জুনিয়র চ্যাম্পিয়নশ্বিপত রূপৰ পদক 2022 ডায়মন্ড লীগত প্রথম স্থান 2022 ডায়মন্ড লিগত দ্বিতীয় স্থান লাভ কৰিছিল নীরজ চোপড়া সবি আপনে দেশ কে লিয়ে ফাইট কৰ ৰহে থে সবি কা আপনা দিন হোতা হে খিলাড়ি কা ওর হামে সিলভার মিলা খুশি হামে বহুত লেকিন আশা নদীম নে অসম্ভব সা এক ভালা ফেকা আব কিয়া লাগতা আনে ওয়ালে সময় মে ইয়ে অর কম্পিটিশন জো টফ হোগা বিলকুল বিলকুল টফ হোগা সবি আপনে দেশ কে লিয়ে লড়তে হ্যায় और आने वाला टाइम और भी टफ होगा और बच्चे और भी निकल के आएंगे नीरज के लिए क्या कहना चाहेंगे आप नीरज से भाई यही कहना चाहेंगे उसने अपने देश के लिए जी जान लगा दी अपनी तरफ से उसने 100% दिया ओलंपियन नीरज चोपड़ा वीडियो कॉल जुगे अभिनंदन जनाले प्रधानमंत्री नरेंद्र मोदी और मेडल लेके आना कंट्री के लिए उसकी खुशी है जी नहीं नहीं आपने बहुत अच्छा किया है और आपने तो पिछली बार भी मुझे याद है आपने आपके प्रतिस्पर्धी के खेल की तारीफ की थी जी और आपने तब भी मुझे कहा था कि उसका मुकाबला बड़ा सचमुच में तगड़ा होता है हाँ जी और इंजरी के बावजूद भी आप ये मैनेज करते हैं मैं समझता हूँ कि हमारी युवा पीढ़ी को भी बड़ा आश्चर्य होता होगा नहीं बिल्कुल सर काफी अच्छा रहा और वही है कि ये तो सिलसिला चलता रहेगा गेम में स्पोर्ट्स में अप डाउन और अभी आगे और ज्यादा मेहनत करेंगे और बाकी आगे गेम्स आ रहे हैं तो वो खेल लेंगे सर अच्छे से आपकी माता जी भी कभी खेल क्रिकेट में रही थी क्या नहीं सर फैमिली से कोई नहीं रहा पर ये है कि यहाँ हरियाणा में वो माहौल जरूर है खेल का तो कुछ ना कुछ पहले बचपन में खेल रहे होंगे माता जी का जो इंटरव्यू है जी उसमें एक जो स्पोर्ट्स परिवार का स्पिरिट होता है हाँ जी वो बहुत बढ़िया तरीके से उन्होंने कहा जब उनको कहा बोल का नहीं बिल्कुल सर क्योंकि ये स्पोर्ट्स में सर वही है हाँ सर स्पोर्ट्स में अप डाउन वो चलता है अब ऐसा काफी अपना दिन रहता था भगवान अपने साथ होता था कि हम गोल्ड जीतते थे और गेम में वही है कि अब अरशद ने जीता है तो वही है जिसका दिन होता है सर उसी को मिलता है वो उस दिन तो जैसा हमारा टोक्यो में था तो आएंगे लेकिन आप लोगों की मेहनत होती है और आप बहुत कड़ी मेहनत करते हैं बिल्कुल सर आपने इंजरी के बाद भी जो मेहनत किया है ना वो वाकई बहुत ही अद्भुत है जी और उसमें तो ये स्पिरिट मुझे देश के लिए कुछ करना है वही तो ड्राइव करता है बिल्कुल सर ये भी तो काफी बाकी है सर मन में से गोल्ड वगैरह निकाल दीजिए हाँ सर अब तो निकल ही गया वैसे ही बहुत बड़ा गोल्ड है नहीं सर बिल्कुल ये तो सर चलता रहेगा जब तक गेम चल रहा है तो
हमेशा रिजल्ट तो उसी दिन डिसाइड होता है, पर अपनी तरफ से सर मेहनत में कोई कमी नहीं छोड़ देंगे, वो ज्यादा ही करेंगे आगे और जब तक खेल लेंगे अपनी कंट्री के लिए हमेशा जितना अच्छा कर सकते हैं। बहुत नई नई ऊंचाइयों को पार हो रहा, आपने वैसे भी दो बार ओलंपिक जीतने वाले बहुत इन्हें गिने लोग होते हैं, उसमें तो आपने अपना नाम दर्ज करा ही दिया। बिल्कुल सर, चलिए मेरी तरफ से आपको बहुत बधाई और आपके माता पिता को भी मेरा प्रणाम। थैंक यू सो मच सर, और मेरी बहुत शुभकामनाएं, और आप मुझे जब भी मिलोगे जी सर हमें इंजरी की डिटेल चर्चा करेंगे। ठीक है सर, ये हाँ जी कि इसका क्या उपाय हो सकता है और हम क्या कर सकते हैं। ठीक है, थैंक यू सर जी, थैंक यू सो मच। चलिए बहुत बहुत शुभकामनाएं भैया। थैंक यू सर, टेक केयर, नमस्ते सर। वहाँ पर हर खिलाड़ी अच्छी तैयारी करके पहुँचते हैं और सिल्वर मेडल लिया है अपना, उसने बढ़िया खेल दिया है, पीछे से उसने और भी आगे अपनी तरक्की की है और बहुत अच्छा, देश की झोली में एक नया मेडल और जुड़ गया। অলিম্পিকৰ হকীত আছে ভাৰতৰ স্বৰ্ণীল ইতিহাস। এতিয়ালৈকে ভাৰতীয় অভিলেখ সংখ্যা তথা সৰ্বাধিক আঠবাৰ অলিম্পিকত পদক লাভ কৰিছে। 1928, 1936, 1948, 1948, 1956, 1956, 1964, 1964, 1980 অলিম্পিকত সোণৰ পদক লাভ কৰিছিল ভাৰতে, আৰু ইয়াৰ বিপৰীতে 1960ত ৰূপৰ পদক আৰু 1968, 1972, 2020 আৰু 2024ত লাভ কৰিছে ব্ৰঞ্জৰ পদক। 1928 চনত আমষ্টাৰডাম অলিম্পিকত সোণৰ পদক লাভ কৰিছিলে অধিনায়ক জয়পাল সিং। 1932 চনত লছ এঞ্জেলছ অলিম্পিক সোণৰ পদক লাভ কৰিছিল অধিনায়ক চৈয়দ লাল শ্বাহ বুখাৰীৰ নেতৃত্বত। 1936ত বাৰ্লিন অলিম্পিক সোণৰ পদক অধিনায়ক ধ্যান চান্দৰ নেতৃত্বত। 1948ত লণ্ডন অলিম্পিকত সোণৰ পদক লাভ কৰিছিল অধিনায়ক আছিল কৃষণ লাল। 1952 চনত হেলচিংকি অলিম্পিক সোণৰ পদক লাভ কৰিছিল অধিনায়ক কে ডি সিং বাবুৱে। 1956 চনত মেলবৰ্ণ অলিম্পিকত সোণৰ পদক লাভ কৰিছিল অধিনায়ক বলবীৰ সিঙৰ নেতৃত্বত। 1960 চনত ৰোম অলিম্পিকত ৰূপৰ পদক লাভ কৰিছিল অধিনায়ক আছিল লেছলি ক্লডিউ। 1966 চনত টকিঅ' অলিম্পিকত সোণৰ পদক লাভ কৰিছিল অধিনায়ক চৰণজিৎ সিঙা আছিল, আৰু 1968 চনত মেক্সিকো অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰিছিল প্ৰিন্সিপল সিঙৰ অধিনায়কত। 1972 চনত মিউনিক অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰিছিল হৰমিক সিঙৰ অধিনায়ক আছিল। 1980 চনত মস্কো অলিম্পিকত সোণৰ পদক লাভ কৰিছিল অধিনায়ক বাসুদেৱ ভাস্কৰণ আছিল। 2020 চনত টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰিছিল মনপ্ৰীত সিঙৰ অধিনায়কত। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।